ডিব্ৰুগড়ৰ এইচ এম ৰিজৰ্টত বিৰোধী ঐক্যমঞ্চৰ বৈঠক বিজেপিক প্ৰতিহত কৰাৰ বাবে টঙালি বান্ধিছে বিৰোধী ঐক্যমঞ্চই। ৰাজ্য 15টা বিৰোধী দলেৰে গঠিত ঐক্যমঞ্চই আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে ডিব্ৰুগড়ত আয়োজন কৰিছে ৰাজনৈতিক অভিৱৰ্তন। বৈঠকত 15টা দলৰ শীৰ্ষ নেতাই অংশগ্ৰহণ কৰে আৰু এই অভিৱৰ্তনত বিৰোধী দলবোৰে অনাগত লোকসভাৰ নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিব। বৈঠকত প্ৰতিটো সমষ্টিতে দলসমূহে সাংগঠনিক ভেটি শক্তিশালী কৰাৰ বাবে গ্ৰহণ কৰা কৰ্মসূচীৰ বিষয়েও আলোচনা কৰা হ'ব। কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইনৰ লগতে কেইবাগৰাকীও নেতা উপস্থিত থাকে। আনহাতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, আপৰ নেতা মনোজ ধানুৱাৰকে ধৰি 15টা দলৰ শীৰ্ষ নেতা উপস্থিত থাকে। এইটো আমাৰ 15-দলীয় জোটবন্ধন। সাধাৰণতে আমাৰ সভাপতি বিধায়িনী দলৰ নেতা তেখেতসকলে প্ৰতিনিধিত্ব কৰে, এইবাৰ আমাকো মাতিছে। গতিকে আলাপ আলোচনাৰ অন্ততহে ক'ব পাৰিম। কিন্তু মই এটা কথা ক'ব পাৰোঁ যে বেছ কিছুদিন ধৰি প্ৰথমে 10-দলীয় আছিলে, দল বাঢ়ি বাঢ়ি 15টা হৈছে। আৰু মোৰ ধাৰণা যে আগন্তুক দিনত অধিক দলো আহিব। গতিকে এই জোটবন্ধনে যেনেকৈ ৰাষ্ট্ৰীয় পৰ্যায়ত ইণ্ডিয়া জোটবন্ধন হৈছে, অসমৰ এই জোটবন্ধনে বিজেপিৰ যি জোট আছে, বিজেপিৰ মিত্ৰজোট, সেই জোটবন্ধনক পৰাভূত কৰিবলৈ সক্ষম হ'ব লোকসভাৰ নিৰ্বাচনত। আৰু মই ভাবোঁ যে বিজেপিতকৈ আমাৰ এই জোটবন্ধনে অধিক আসন। আৰু সদ্যহতে এটা কথাই ক'ব পাৰোঁ যে আমি এখন আমাৰ ঘোষণা পত্ৰ কোনবিলাক মৌলিক বিষয়ক লৈ পেলাই আমি লোকসভা নিৰ্বাচনটোত অৱতীৰ্ণ হ'ম, সেই ঘোষণা পত্ৰখন আজি আমি চূড়ান্ত কৰাৰ কথা ভাবি আছোঁ। দ্বিতীয়তে বিজেপি চৰকাৰে 14 চনৰ পৰা 4টা ইলেকশ্যন, 2টা লোকসভা, 2টা বিধানসভাত অসমৰ ৰাইজক যিবিলাক প্ৰতিশ্ৰুতি দিছিলে, ভিজন ডকুমেণ্টছ উলিয়াইছিলে, সেই ক্ষেত্ৰত ক'ত ক'ত সফল হ'ল আৰু ক'ত ক'ত বিফল হ'ল, সেই বিফলতাখিনিক লৈ আমি এখন অভিযোগনামা আজি আমি এই সভাতে গ্ৰহণ কৰাৰ কথা চিন্তা কৰি আছোঁ। আৰু যদি আমি গোটেই আলোচনাখিনি শেষ হয়, আমি ঘোষণা পত্ৰখন আৰু অভিযোগনামাখন আপোনালোকক নিশ্চয় জ্ঞাত কৰিম। আজি ডিব্ৰুগড়ত প্ৰথমখন গুৱাহাটীৰ বাহিৰত বৈঠক, এখন ৰাজনৈতিক অভিৱৰ্তন। আজি আমাৰ 15টা দলৰ মূল মূল নেতাসকলৰ বৈঠক হোৱাৰ পাছত কাইলৈ আকৌ আমাৰ কৰ্মীসকল বা আমাৰ যিসকল নেতা কৰ্মকৰ্তা আছে প্ৰতিটো দলৰ, তেওঁলোকক আমি সম্বোধন কৰিম। কেনেকুৱা ৰণকৌশল হ'ব, কেনেধৰণে আগবঢ়াটো উচিত, কেনেধৰণে আমি কাম কাজ কৰিব লাগিব, আমাৰ কোনবোৰ বিষয় থাকিব, আমাৰ ঘোষণা পত্ৰত মূল মূল কোনবোৰ বিষয় থাকিব, চৰকাৰৰ কোনবোৰ জনবিৰোধী নীতি, অতদিনে দিয়া প্ৰতিশ্ৰুতি, বিশ্বাসঘাতকতা প্ৰতাৰণা কেনেকৈ কৰিলে, সকলো ধৰণৰ বিষয় আমি অতি শক্তিশালী ৰূপত আগবঢ়াই লৈ যাবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। আজিৰ ডিব্ৰুগড় বৈঠকৰ মূল যিটো চিন্তা, সেই চিন্তাটো হ'ল যে চৰকাৰী যন্ত্ৰই যিমান ষড়যন্ত্ৰ নকৰক লাগিলে, 15টা ৰাজনৈতিক দলৰ যিটো ঐক্যবদ্ধ আমাৰ শক্তি, ইয়াক ভাঙিব নোৱাৰে। এইটো আজি ডিব্ৰুগড়ৰ ৰাজনৈতিক অভিৱৰ্তনৰ বৈঠকৰ মূল বাৰ্তা। বিশেষকৈ চৰকাৰলৈ বহু ষড়যন্ত্ৰ কৰি আছে, বিভিন্ন মানুহক পিক আপ কৰিব বিচাৰিছে, বিভিন্ন ধৰণে কূট কৌশল কৰি মানুহ সুমিয়াই দিব খুজিছে। কিন্তু আজি এই ডিব্ৰুগড়ৰ 15 দলৰ বিৰোধী ঐক্যমঞ্চ অসমৰ স্পষ্ট আৰু শক্তিশালী ৰাজনৈতিক বাৰ্তা, যিমান কূট কৌশল নকৰক লাগিলে, যিমান এজেণ্ট নভৰক লাগিলে, যিমান ষড়যন্ত্ৰ নকৰক লাগিলে, বিৰোধী শক্তিক আমাক ভাঙিব নোৱাৰে, বিভাজিত কৰিব নোৱাৰে। মাতিছে বিৰোধী ঐক্যমঞ্চত, এইটো তেওঁলোকে 5 লিটাৰ বাল্টিটোত 7 লিটাৰ পানী ভৰাবলৈ তেওঁলোকে প্ৰয়াস কৰিছে। প্ৰথম কথা হ'ল, তেওঁলোকে আজি এই গোটেই কথাটোত, মই আগৰ পৰা আপোনালোকক কৈ আছোঁ যে চিচা ভাঙিলে কেতিয়াও জোৰা নহয়, তাৰে আজি প্ৰমাণ হৈ গৈছে। এই মিটিংখনলৈ আজি তেওঁলোকৰ যিখিনি ভাগা ভাগা নেতা, আজি সেই মানুহকেইজন আজি অহা নাই, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া অহা নাই, গৌৰৱ গগৈ ডাঙৰীয়া অহা নাই। এতিয়া এই গোটেই কথাবিলাকৰ লগত তেওঁলোকৰ মাজত, তেওঁলোকে আৰু কিছুমান দলক অন্তৰ্ভুক্ত কৰা নকৰাৰ ইত্যাদি বিভিন্ন ধৰণেৰে কথা কাণ্ডবিলাক তেওঁলোকৰ মাজত চলি আছে। আমাৰ ঐক্য বাঢ়ি আছে, আমাৰ আজি মন্ত্ৰী বিমল বৰা ডাঙৰীয়া আহিছে, আমাৰ অশোক সিংগল ডাঙৰীয়াই আমাৰ ধাৰাবাহিকতা, আমাৰ যি কেম্পেইনৰ ধাৰাবাহিকতা, আমাৰ যিখিনি আঁচনি আছে, সেইখিনি আমি আগবঢ়াই নি আছোঁ। আৰু আমি আকৌ আজি আপোনালোকক কৈছোঁ, আজি এই তাৰিখতে আজি আপোনালোকক কৈছোঁ যে 11+
কংগ্ৰেছৰ এটা পক্ষই আইডিএফৰ লগত মিত্ৰতা বিচাৰিছে, বিশেষকৈ গৌৰৱ গগৈ আৰু এইটোতো তেওঁলোকে ভিতৰে ভিতৰে ওপৰে মাৰিবা কেতেৰা জেঙা ভিতৰে নেৰিব বেথা, এইটো তেওঁলোকৰ আছেই। ইউ ডি এফৰ লগত তেওঁলোকৰ আছেই, কাৰণ কংগ্ৰেছৰ পৌৰসত জন্ম হোৱা ইউ ডি এফ তেওঁলোকৰ পৰা কিছু কাৰণ আঁতৰি গৈছিলে, কিন্তু আজিৰ দিনত তেওঁলোক ইউ ডি এফ কংগ্ৰেছৰ লগত আছে আৰু ইউ ডি এফৰ লগত মিলিব। দৰঙত ঘুষখোর আরক্ষী বিষয়া গ্রেপ্তার হয়েছে, দুর্নীতি নিবারকর জালত পড়েছে ধুলা থানার ওসি ভারপ্রাপ্ত আরক্ষী বিষয়া অজয় কুমার সন্দিকৈ। অজয় কুমার সন্দিকৈ গ্রেপ্তার করা হয়েছে, 5,000 টাকা উৎকোচ লৈ গ্রেপ্তার হয়েছে অজয় কুমার সন্দিকৈ। আনহাতে আরক্ষী ঘুষ দিয়া মুক্তার হুসেইনকো আটক করেছে দুর্নীতি নিবারক শাখায়। ধুলা আরক্ষী থানার অন্তর্গত ফকিরপাড়ার রাব মাইক্রো ফাইন্যান্সের স্বত্বাধিকারী রফিক আলী সহ তেওঁৰ খুড়াক হাদি আলমক ধুলা আরক্ষীয়ে মাইক্রো ফাইন্যান্সের কেলেঙ্কারি অভিযোগত পূর্বতেই আটক করে ধন দাবী করেছে। দাবি করা ধনের 5,000 টাকা মুক্তার হুসেইন নামের দালাল জনৰ মধ্যস্থতাকাৰীয়ে লোৱাৰ সময়তে দুয়োজনকে আটক কৰিছে দুর্নীতি নিবাৰক শাখা। কার বিরুদ্ধে শিবসাগরত প্রতিবাদ? কৃষক মুক্তি ছাত্র মুক্তি সংগ্রাম সমিতির শিবসাগর দলমুখ চারিআলিত প্রতিবাদ দিয়ে কার্যসূচী গ্রহণ করা হয়। নাগরিকত্ব সংশোধনী আইন বলবৎ করবই বলে মন্তব্য করেছিল কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। অমিত শাহর ভাষ্যর পিছতে প্রতিবাদ মুখর হয়ে পড়ে শিবসাগর, অমিত শাহর ঘোষণার পিছতে প্রতিবাদ মুখর হয়ে পড়েছে শিবসাগর। কৃষক মুক্তি ছাত্র মুক্তি সংগ্রাম সমিতির এই প্রতিবাদ, কার বিরুদ্ধে শিবসাগরত প্রতিবাদী কার্যসূচী? কা আহিবই কা অনাত কোনেও বাধা দিব নোৱাৰে, পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক উদ্দেশ্যে মন্তব্য কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। অসমত বিজেপি চৰকাৰ থকাৰ বাবে সীমান্তৰে চৰাই এটাও সোমাব নোৱাৰে, বংগ ৰাজহুৱা সভাত কলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মন্তব্যৰ পিছতে এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ পাইছে, কোনো কাৰণতে কা মানি লোৱা নহ'ব বুলি পুনৰ হুংকাৰ দিছে দল। आसाम की जनता ने भाजपा सरकार बना दी, आसाम की सरहदों से परिंदा भी पैर नहीं मार सकता। बंगाल में सोशल मीडिया पर कोई रख रहा है कि अगर घुसपैठ कर आए हो और आधार कार्ड चाहिए वोटर कार्ड चाहिए तो इस नंबर पर संपर्क करिए, बंगाल पुलिस चुप। मुझे बताओ भाइयों बहनों, जिस राज्य में इतनी घुसपैठ होती हो वहां कभी विकास हो सकता है क्या? जोर से बोलो, हो सकता है? और इसीलिए ममता बनर्जी सीएए का विरोध कर रही है, सीएए कर नहीं रही। इस सभा में कह कर जाता हूं, ममता दीदी, सीएए देश का कानून है, इसको कोई रोक नहीं सकता और हम আৰু ইয়াৰে সৈতে বিয়লি খবৰ পাবি। ডায়ালিছ নমস্কাৰ।